Hello everyone, এটা নতুন ভিডিওৰ স্বাগতম জনাইছো এই ভিডিওটো কবলৈ গৈছো যে আপোনালোকৰ যে অসম চৰকাৰৰ বিভিন্ন ধৰণৰ ভেকেন্সি ওলাইছে আসাম পুলিচৰ এছআই কনষ্টেবল বা এডিআৰৰ যে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ কাৰণে ভেকেন্সি ওলাইছে তাৰ কাৰণে আপোনালোকে কেনেকৈ প্ৰিপেৰেশ্যন কৰিব যিবিলাক ভেকেন্সি ওলাইছে এছআই কনষ্টেবল বা এডিআৰৰ গ্ৰেড 3 আৰু গ্ৰেড 4 তাৰ কাৰণে আপোনালোকে ৰিটুনটোৰ কাৰণে আপোনালোকৰ প্ৰথমতে সিলেবাসটো চাব লাগিব সো মানে আপোনালোকে স্মার্ট ওয়ার্ক কৰিব লাগিব সিলেবাসটো আপোনালোকে বুজি লব লাগিব সো সিলেবাসটো যদি লক্ষ্য কৰে তাত আপোনালোকে এটা বস্তু লক্ষ্য কৰিব যে তাত সোশ্যাল স্টাডিজ আৰু জেনেৰেল নলেজ বুলি দুটা টপিক দিয়া আছে সো সেই দুটা টপিক কিন্তু এটাই হয় গতিকে আপোনালোকে যদি ভালকৈ গুৰুত্ব দিয়ে ভালকৈ যদি লক্ষ্য কৰে তেতিয়াহ'লে এটা কথা গম পালে যে জি কে হৈছে মেইন পাৰ্ট এই যি এক্সাম হ'বলৈ গৈ আছে সেই এক্সামটোত হৈছে জি কে মেইন পাৰ্ট গতিকে জি কেখিনি আপোনালোকে পঢ়িব লাগিব গতিকে জি কেত আপোনালোকৰ ৱেটেজ যি এডিআৰৰ গ্ৰেড 3 বা গ্ৰেড 4ৰ কাৰণে যিটো ৱেটেজ থাকে প্ৰায় 40 মাৰ্কছ আপোনালোকৰ জি কেৰ পৰা আহিব গতিকে আপোনালোকে জি কেটো পঢ়িব লাগিব মাষ্ট বি জি কে চোৱাৰ পাছতে আপোনালোকে বেলেগ ছাবজেক্টবিলাকো মানে সমান্তৰালভাৱে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব লাগিব কিন্তু জি কে যদি আপোনালোকে মানে প্ৰিপেৰেশ্যন নকৰে যদি জি কে আপোনালোকে নাচায় তেতিয়াহ'লে কিন্তু আপোনালোকৰ লষ্ট হ'ব গতিকে জি কেটো মেইন পাৰ্ট হয় এই এক্সামকেইটাৰ আৰু এটা কথা মন দিব যে যি জি কে ছেকশ্যন আছে তাত কিন্তু আমাৰ অসমৰ যিবিলাক এক্সাম হয় সেই অসমৰ এক্সামবিলাকত কিন্তু অসম ৰিলেটেড কুৱেশ্যন বেছি হোৱা দেখা যায় এছাম পলিটি হওক এছাম জিঅ'গ্ৰাফি হওক বা এছাম ইকনমি হওক বা এছাম হিষ্ট্ৰী এই সকলোবিলাক টপিক কিন্তু এই এক্সামবিলাকত অহা দেখা যায় গতিকে অসম ৰিলেটেড যিবিলাক কুৱেশ্যন আছে যিবিলাক জি কে আছে সেই জি কেবিলাক চোৱাটো অত্যন্ত প্ৰয়োজনীয় আৰু জি কে ছেকশ্যনতে আপোনালোকৰ আৰু এটা টপিক থাকিব সেইটো হৈছে কাৰেণ্ট এফেয়াৰ্ছ গতিকে কাৰেণ্ট এফেয়াৰ্ছটো আপোনালোকে চাব লাগিব যি কাৰেণ্ট এফেয়াৰ্ছ হৈ আছে মানে আপোনালোকে যদি চাই বুকছ এণ্ড অথৰ্ছত যদি চাই সেয়াতো আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ থাকিব যদি ছায়েন্স এণ্ড টেকনলজিৰ যদি আপুনি জি কে চাই তেতিয়াহ'লে তাতেও কি থাকিব আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ থাকিব ছায়েন্স ৰিলেটেড কাৰেণ্ট এফেয়াৰ্ছ থাকিব আৰু যদি স্পৰ্টছ ৰিলেটেড চাই তাতেও আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ থাকিব গতিকে আপোনালোকৰ যিখিনি জি কে আছে তাতে আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছখিনি সোমাই আছে গতিকে আপোনালোকে স্মাৰ্ট ৱৰ্ক কৰিব লাগিব কেনেকৈ আপোনালোকে কম সময়ত সেই গোটেইখিনি টপিক আপোনালোকে যাতে এটা টপিক পঢ়িলেই যাতে আপোনালোকৰ দুটা তিনিটা মানে কামত আহি যায় গতিকে এনেকৈ পঢ়িব লাগিব স্মাৰ্ট ৱৰ্ক কৰিব লাগিব লগতে কি হয় বন্ধুসকল আপোনালোকৰ যিটো মেথ ছাবজেক্ট আছে সেই মেথ ছাবজেক্টটোত বহুতেই কি হয় মানে উইক আছে বহুতেই টান পায় মেথ ছাবজেক্টটো মেথ ছাবজেক্টটোত প্ৰায় 20 মাৰ্কছ বা 10 মাৰ্কছৰ আপত আপোনালোকৰ মেথছৰ কুৱেশ্যন আহে 20 মাৰ্কছটো আহে গতিকে মেথ ছাবজেক্টটো আপোনালোকে ইগন'ৰ কৰিব নোৱাৰে বহুতে কি হয় মেথ ছাবজেক্টটো টান পায় কাৰণে অলপমান মানে ইগন'ৰ কৰে বা মেথছৰ কেইটামান টপিক চায় তাৰপাছত মানে আধা টপিক নাচায় যিকেইটা যিকেইটা টান পায় সেই টপিককেইটা নাচায় গতিকে তেনেকৈ নহ'ব আপোনালোকে মেথ ছাবজেক্টটোতো সময় দিব লাগিব মেথ ছাবজেক্টটো আপোনালোকে মানে প্ৰেক্টিচ কৰিব লাগিব আৰু যি ৰিজনিং ছেকশ্যন আছে সেই ৰিজনিং ছেকশ্যনটো কিন্তু বহুতেই পাৰে গতিকে ৰিজনিং ছেকশ্যনটোত ইমান টাইম দি ইমান সময় মানে এফৰ্ট দি আপোনালোকৰ ইমান এটা লাভ নহ'ব যিমানখিনি আপোনালোকে যদি মেথছ ইংলিছ জি কেত যদি দিয়ে তেতিয়াহ'লে আপোনালোকৰ লাভ হ'ব ৰিজনিংটো আপোনালোকে এক্সামৰ এমাহ আগত যদি অকণমান চাই যায় তেতিয়াহ'লে পাৰিব গতিকে ৰিজনিংটো ইমান এটা প্ৰব্লেম নাই আৰু যি ইংলিছ ছাবজেক্ট থাকিলে সেই ইংলিছ ছাবজেক্টৰ কাৰণে কিন্তু আপোনালোকে অকণমান পঢ়িব লাগিব কাৰণ ইংলিছত আহে আপোনালোকৰ ৰিডিং কম্প্ৰিহেনশ্যন যিটো আপোনালোকৰ এটা পেৰেগ্ৰাফ দিয়া থাকিব তাত আপোনালোকৰ 4টা 5টা 10টা এনেকুৱা কুৱেশ্যন দিয়া থাকে সেই কুৱেশ্যনকেইটা আপোনালোকে কৰিব লাগিব গতিকে সেইটো এটা প্ৰিপেৰেশ্যন মানে সেইটো প্ৰেক্টিচ কৰিব লাগে প্ৰেক্টিচ কৰিলে আপোনালোকে বুজি পাব আৰু চিনোনিম আৰু এণ্টনিমখিনি বহুতেই টান পায় গতিকে সেইখিনি চাব ইংলিছ গ্ৰামাৰৰ দুটা এটা কুৱেশ্যন আহে গতিকে ইংলিছ গ্ৰামাৰখিনিও আপোনালোকে ভালদৰে চাব লাগিব চ' এনেকৈ আপোনালোকে স্মাৰ্ট ৱৰ্ক কৰি গোটেইখিনি পঢ়িব লাগিব কিন্তু জি কে যিটো ছেকশ্যন আছে সেই ছেকশ্যনটো আপোনালোকে কিন্তু ভালকৈ পঢ়িব লাগিব জি কে আপোনালোকে খৰচী মাৰি পঢ়িব লাগিব এ টু জেড পঢ়িব লাগিব তেতিয়াহ'লে আপোনালোকৰ জি কেৰ যিখিনি কুৱেশ্যন আছে সেইখিনি বৰ ধুনীয়াকৈ আপোনালোকে এটেম্প্ট কৰিব পাৰিব আৰু কি হয় চাওক আপোনালোকে যদি জি কে ভালকৈ পাৰে যদি জি কেৰ কুৱেশ্যন বেছিকেইটা আপোনালোকে এটেম্প্ট কৰিব পাৰে কম সময়ত বেছি আপোনালোকে এটেম্প্ট কৰিব পাৰিব কম সময়ত বেছি ভাল মাৰ্ক ল'ব পাৰিব কাৰণ কিয় চাওক যদি আপুনি মেথছত সময় দিয়ে বা বেলেগ যদি ছাবজেক্টত সময় দিয়ে তেতিয়াহ'লে কিন্তু কি হ'ব এক্সামত বহুত সময় নাথাকে গতিকে এক্সামৰ সময়খিনি ইউটিলাইজ কৰিবৰ কাৰণে আপোনালোকে জি কে ছেকশ্যনটোত যদি অকণমান মানে প্ৰিপেৰেশ্যনত সময় বেছিকৈ দিয়ে তেতিয়াহ'লে আপোনালোকৰ টাইম মানে ইউটিলাইজ হ'ব টাইমখিনি সঠিক ব্যৱহাৰ কৰিব পাৰিব গতিকে সেইখিনি মনত ৰাখিব গতিকে বন্ধুসকল এনেকৈ আপোনালোকে গোটেইকেইটা টপিক চাব লাগিব কম সময়ৰ ভিতৰত আপোনালোকে গোটেইখিনি টপিক কভাৰ কৰিব লাগিব কিন্তু তাৰ উপৰি আপোনালোকে জি কে ছেকশ্যনটোত কিন্তু অলপ বেছি সময় দিব লাগিব তেতিয়াহে আপোনালোকে এই এক্সামটো ক্লিয়াৰ কৰিব পাৰিব নহ'লে কিন্তু আপোনালোকৰ এই এক্সামটো ক্লিয়াৰ কৰিব নোৱাৰিব বা ক্লিয়াৰ কৰাত অকণমান অসুবিধা হ'ব গতিকে এনেকৈ আপোনালোকে স্মাৰ্ট ৱৰ্ক কৰক হাৰ্ড ৱৰ্ক কৰক আপোনালোকে অলপ পঢ়াত বেছি সময় দিয়ক যদি কিবা কাম কৰি আছে বা যদি কিবা ধৰণৰ কামত ব্যস্ত হৈ আছে তেতিয়াহ'লে আপোনালোকে তাৰ পৰা অকণমান সময় উলিয়াওক আপোনালোকে পঢ়াত মানে সেই সময়খিনি দিয়ক তেতিয়াহ'লে আপোনালোকে এটা ভাল চাকৰি পাব পাৰিব আপোনালোকৰ লাইফৰ কাৰণে এটা ভাল হ'ব ছিকিউৰ হ'ব আপোনালোকৰ লাইফটো গতিকে এনেকৈ আপোনালোকে স্মাৰ্ট ৱৰ্ক কৰক এনেকৈ পঢ়ক গতিকে এইখিনি আছিল ভিডিঅ'টো যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব
পুনৰ এটা নতুন ভিডিঅ লৈ আহাৰ আশাৰে তেওঁলোকে।